নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত আছে। ঠায়ে ঠায়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিকৃতি উদাহ কৰিছে একাংশ প্ৰতিবাদকাৰী দল সংগঠনে। কিন্তু ইয়াৰ মাজতে 8 ফেব্ৰুৱাৰীত চৰকাৰী ভ্ৰমণসূচীলৈ ৰাজ্যত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নিশা গুৱাহাটীতেই কটাই 9 ফেব্ৰুৱাৰীৰ দিনা অংশগ্ৰহণ কৰিব কেইবাটাও চৰকাৰী কাৰ্যসূচীত। প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী নম্বৰ 1 চাংচাৰিত এইমছৰ ভূমিপূজন। দ্বিতীয় কাৰ্যসূচী গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ আধাৰশিলা। নুমলীগড়ত ইথানল প্ৰজেক্টৰ শুভ উদ্বোধন তৃতীয় কাৰ্যসূচী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। চাংচাৰিৰ এইমছ লগতে ব্ৰহ্মপুত্ৰৰ ওপৰত অসম চৰকাৰৰ উদ্যোগত যিখন দলং প্ৰায় 2,100 কোটি টকাৰ যিখন দলং নিৰ্মাণ হ'বলৈ গৈছে তাৰো আধাৰশিলা তেখেতে স্থাপন কৰিব। লগতে নুমলীগড় ৰিফাইনেৰীৰ লগত সংযুক্ত ইথানল যিটো প্ৰজেক্ট, সেই প্ৰজেক্টটো তেখেতে আনুষ্ঠানিকভাৱে ইয়াৰ পৰাই শুভাৰম্ভ কৰিব। ইপিনে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ আধাৰশিলা স্থাপনক লৈ ব্যাপক আনন্দ উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে উত্তৰ গুৱাহাটীত। প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণক আদৰণি জনাইছে উত্তৰ গুৱাহাটীবাসীয়ে। এই চৰকাৰে যিটো এটা পদক্ষেপ লৈছে সেইটো অত্যন্ত সুখকৰ বিষয় আৰু ইয়াৰ দ্বাৰা উত্তৰ গুৱাহাটীয়ে নহয় এই সমগ্ৰ উত্তৰ গুৱাহাটীৰ অঞ্চলটোৰ যি দাঁতিকাষৰীয়া অঞ্চল অৰ্থাৎ উত্তৰ অসম ইয়াৰ দ্বাৰা বিশেষভাৱে উপকৃত হ'ব। এতিয়া ভাল লাগিছে শুনি পেলাই প্ৰধানমন্ত্ৰী 9 তাৰিখে আহিব, আধাৰশিলা স্থাপন কৰিব। ইপিনে চাংচাৰিত ভূমিপূজনৰ কাৰ্যসূচীৰ মাজতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ শক্তি প্ৰদৰ্শনৰ বাবে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টি। ৰাজ্যৰ ভিতৰতে সৰ্বকালৰ সৰ্ববৃহৎ ৰাজহুৱা সভাত 3 লাখ জনতাক গোটোৱাৰ লক্ষ্য এতিয়া ৰাজ্যিক বিজেপিৰ। চৰকাৰী কাৰ্যসূচী হলেও ৰাজ্যিক বিজেপিয়ে নিজৰ শক্তি প্ৰদৰ্শনৰ উদ্দেশ্যৰে উলিয়াব 20,000 লোকৰে এক বাইক ৰেলীও। চাংচাৰিত যিখন সভা পতা ব্যৱস্থা হৈছে তাত আমি ভাবিছোঁ অতি কমেও আমি 3 লাখ জনতাক গোটোৱাৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ যে আমি 3 লাখ জনতা আহি আমাৰ এই গোটেই ব্যৱস্থাটোত আহিব আৰু এইখন এখন আগন্তুক দিনবিলাকত ভাৰতৰ প্ৰধানমন্ত্ৰী যোৱা 4 বছৰৰ ভিতৰত অসমত যিমানকেইখন ৰাজহুৱা সভা কৰিলে তাৰ ভিতৰত শ্ৰেষ্ঠ ৰাজহুৱা সভা হ'ব বুলি আজি আপোনালোকৰ আগত আমি ঘোষণা কৰিলোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজ্য ভ্ৰমণৰ প্ৰসংগত ইতিমধ্যেই ৰাজ্যিক বিজেপিৰ ফালৰ পৰা তৎপৰতা চলোৱাৰ কথা সদৰি কৰিছে ৰাজ্যিক বিজেপিৰ নেতৃত্বই। আনকি চাংচাৰিৰ সভাৰ বাবে মন্ত্ৰী পীযুষ হাজৰিকাক দায়িত্ব দিয়াৰ কথাও সদৰি কৰিছে বিজেপিৰ নেতৃবৰ্গই। ইপিনে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তলৈকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজ্যত যিবোৰ সভাক সম্বোধন কৰিব এই আটাইবোৰ ৰাজহুৱা সভাৰ দায়িত্ব বিধায়ক প্ৰশান্ত ফুকন আৰু অশোক সিংহালক অৰ্পণ কৰাৰ কথাও সদৰি কৰিছে ৰাজ্যিক বিজেপিৰ নেতৃবৰ্গই। কেমেৰা পাৰ্চন তপন বুচৰ সৈতে দিব্যজ্যোতি কলিতা আৰু আমিনগাঁৱৰ পৰা বিপুল ডেকা DY 365।